নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে এনবি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি দিনলিপি অনুষ্ঠানৰ ৰাজ্য দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা কৰো দিনলিপি অনুষ্ঠানৰ মূল সহযোগী ৰূপে আছে ময়ূৰী চৌধুৰী দিনলিপিৰ মূলত তিনিটা বিষয়বস্তুক হেডলাইন হিচাপে লৈ আগবাঢ়িম আমাৰ প্ৰথমটো হেডলাইন হৈছে যে বৃহস্পতিবাৰে অসমত ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰা আৰম্ভ হ'ব আমগুৰিৰ হালৱাটিং চাহ বাগিচাত নাগালেণ্ডৰ পৰা আহি উপস্থিত হ'ব ৰাহুল গান্ধী আৰু ৰাহুল গান্ধীৰ যাত্ৰাক লৈ কংগ্ৰেছ যথেষ্ট আশাবাদী প্ৰশ্ন হৈছে ৰাহুলৰ এই যাত্ৰাত বিজেপি চৰকাৰে বাধা প্ৰদান কৰিব নেকি দ্বিতীয়তে ৰাহুলৰ যাত্ৰাৰ সময়তেই অসমত য'ত প্ৰকল্পৰ আৰম্ভ হ'ব অৰ্থাৎ আমগুৰি তাত এক বৃহৎ ধৰণৰ বেনাৰ পোষ্টাৰ আহিছে মহিলা ব্লক কংগ্ৰেছৰ ফালৰ পৰা য'ত কোৱা হৈছে অংকিতা দত্তক ন্যায় দিব লাগে অংকিতা দত্তক নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছিল শ্ৰীনিবাসনৰ বিৰুদ্ধে যুৱ কংগ্ৰেছৰ সভাপতি কিন্তু অংকিতাৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে কংগ্ৰেছে ৰাহুল গান্ধীয়ে মহিলাৰ ন্যায়ৰ বাবে যাত্ৰা আৰম্ভ কৰিছে গতিকে আমগুৰিত কংগ্ৰেছে বিচাৰিছে অংকিতাৰ ক্ষেত্ৰত যাতে ন্যায় প্ৰদান কৰে ৰাহুল গান্ধীয়ে তৃতীয়তে 24 ঘণ্টাৰ পূৰ্বে ৰাজ্য চৰকাৰে অসম বিভূষণ অসম গৌৰৱকে ধৰি বিভিন্ন বঁটা প্ৰদান কৰিলে এই বঁটাপ্ৰাপ্তসকলৰ মাজত এক অনাবিল আনন্দ দেখা গৈছে তাৰ ওপৰত আমি বিতংভাৱে কথা পাতিম দৰ্শকৰ জ্ঞাতাৰ্থে জনাওঁ যে দিনলিপি অনুষ্ঠানত নিৰ্দিষ্ট বিষয়বস্তুক আমি কভাৰ ষ্টৰী হিচাপে লওঁ আজিও থাকিব আমাৰ কভাৰ ষ্টৰী আৰু মাত্ৰ 4টা দিনৰ পাছতেই অযোধ্যাৰ ৰাম মন্দিৰত ভগৱান ৰামক প্ৰতিষ্ঠা কৰা হ'ব এই প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান বৰ্জন কৰিছে ইণ্ডি এলায়েন্সে ইয়াৰ বিপৰীতে সমগ্ৰ বিষয়টোক ইছ্যু হিচাপে লৈছে বিজেপিয়ে ৰাম মন্দিৰৰ ঢৌ নীৰৱে অসমত প্ৰৱেশ কৰিছে নেকি প্ৰাণ প্ৰতিষ্ঠাৰ ফলত বিজেপিয়ে হিন্দুত্বৰ ঢৌ সৃষ্টি কৰিব পাৰিবনে আগন্তুক লোকসভা নিৰ্বাচনত ৰাম মন্দিৰক লৈ ঢৌৰ সৃষ্টি হ'ব নেকি এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আজিৰ কভাৰ ষ্টৰীত বিতংকৈ বিশ্লেষণ কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছোঁ ৰাম মন্দিৰক কেন্দ্ৰ কৰি ৰাম মন্দিৰক কেন্দ্ৰ কৰি সমগ্ৰ দেশত এক পৰিৱেশ সৃষ্টি হৈছে আৰু এই পৰিৱেশ সৃষ্টি কৰাত সফল হৈছে বিজেপি আৰু RSS কংগ্ৰেছে যিধৰণে ভাবিছে যে ৰাম মন্দিৰ কোনো ইছ্যু নহয় বাস্তৱ সত্যটো হ'ল প্ৰতিজন হিন্দুৰ মনত প্ৰতিজন হিন্দুৰ অন্তৰত ৰাম মন্দিৰে চুই গৈছে ৰামক লৈ অসম ওতঃপ্ৰোতভাৱে জড়িত নাছিল যদিও এতিয়া ৰাম মন্দিৰক লৈ সমগ্ৰ অসমতো এক ৰামময় পৰিৱেশৰ সৃষ্টি হৈছে ৰামক সৃষ্টি হোৱা যি পৰিৱেশৰ সৃষ্টি হৈছে তাৰ কাহিনী আমি আপোনালোকক ক'ব বিচাৰিছোঁ প্ৰথমে আমি ৰাম মন্দিৰৰ নিৰ্মীয়মান ৰাম মন্দিৰ সেই ৰাম মন্দিৰ আমি আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ নিৰ্মীয়মান ৰাম মন্দিৰৰ দৃশ্য এয়া ৰাম মন্দিৰক কেন্দ্ৰ কৰি অসমত এক অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছে আণ্ডাৰ কাৰেণ্ট ৰাম মন্দিৰৰ সপক্ষে সাংঘাতিক বতাহ বৈছে কংগ্ৰেছে ইয়াক উপলব্ধি কৰিব পৰা নাই বিৰোধীয়ে ইয়াক উপলব্ধি কৰিব পৰা নাই বিৰোধীয়ে বাৰে বাৰে ভাবিছে মূল্যবৃদ্ধি এটা ইছ্যু হ'ব নিবনুৱা সমস্যা ইছ্যু হ'ব কিন্তু মূল্যবৃদ্ধি নিবনুৱা সমস্যা ইছ্যু হ'ব বুলি ভাবি থকা সময়তেই ৰাম মন্দিৰ যে প্ৰতিজন অসমীয়াৰ মাজত এটা ইছ্যু হৈ পৰিছে এইটো তাৎপৰ্যপূৰ্ণ ঘটনা আমি বিভিন্নজনক লগ ধৰি বিভিন্নজনৰ বক্তব্য এই কথা স্পষ্ট হৈ পৰিছে বিজেপি RSSে এক ডাঙৰ এজেণ্ডা হাতত লৈছে ৰাম মন্দিৰৰ চাউলসহ বিভিন্নজনক আমন্ত্ৰণ জনোৱা হৈছে RSSৰ ফালৰ পৰা কেৱল গুৱাহাটী মহানগৰীতে 2.5 লাখ লোকক এই মন্দিৰৰ বাবে আমন্ত্ৰণ জনোৱা হৈছে শুনি আচৰিত হ'ব শংকৰদেৱে মন্দিৰক বিশ্বাস কৰা নাছিল মূৰ্তিক বিশ্বাস কৰা নাছিল শংকৰদেৱৰ আদৰ্শ মূৰ্তিৰ বিৰুদ্ধে আছিল মূৰ্তিৰ বিৰুদ্ধাচৰণ কৰিছিল শংকৰদেৱে সেয়েহে নামঘৰত আসনৰ ব্যৱস্থা কৰিছিল কিন্তু অসমৰ নামঘৰসমূহতো ৰাম মন্দিৰক লৈ আমন্ত্ৰণ জনোৱা হৈছে সেই চাউল দিয়া হৈছে সেই পত্ৰ দিয়া হৈছে ফলত অসমৰ প্ৰায়বোৰ নামঘৰৰ সৈতে জড়িত ব্যক্তিসকল এতিয়া ৰাম মন্দিৰৰ সৈতে যেন ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছে পৰিৱেশ পৰিস্থিতি এনেকুৱা হৈছে যে বিজেপিৰ কৌশলৰ ফলত 22 জানুৱাৰীত অসমৰ বিভিন্ন গাঁৱে চহৰে বিভিন্ন ঘৰত বন্তি প্ৰজ্বলন যে হ'ব সেই কথাটো নিশ্চিত এই বন্তি প্ৰজ্বলনে কি সূচাব আচলতে সকলো মানুহক ৰামময় কৰি তুলিবলৈ সক্ষম হৈছে নেকি বিজেপি বিজেপিয়ে এই ক্ষেত্ৰত বহু ক্ষেত্ৰত সফল হৈছে বুলি ক'লে কোনো ক্ষেত্ৰতে ভুল কোৱা নহ'ব যে অসমত এইবাৰ বা সমগ্ৰ দেশত ৰামময় পৰিৱেশ এটাৰ সৃষ্টি কৰা হৈছে যোৱাবাৰ পুলৱাম কাণ্ডৰ পিছত প্ৰতিজন ভাৰতীয়ৰ মাজত পাকিস্তান বিদ্ৰোহ জাগিছিল আৰু নিজকে দেশপ্ৰেমৰ ভাগ জাগিছিল যাৰ ফলত বিজেপি লাভান্বিত হৈছিল এইবাৰ অযোধ্যাক লৈ হিন্দুত্বৰ জাগৰণ এক আনিবলৈ বিজেপিয়ে চেষ্টা চলাইছে কাৰ্যতঃ বিজেপি বহু ক্ষেত্ৰত সফল হৈ পৰিছে ৰাম মন্দিৰ সংক্ৰান্তত কিছু তথ্য এবাৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ
সংগোপনে আন্ডাৰ কাৰেণ্ট এতিয়া অসমত ৰাম মন্দিৰৰ সপক্ষে ঢৌ চলিছে। এই কথা আপুনি বিশ্বাস কৰে বা নকৰে নাজানো, কিন্তু বাস্তৱ সত্যটো সেয়া। বিজেপিৰ পৰিকল্পিত আঁচনিৰ ফলত অসমৰ নাগৰিকৰ মাজত ৰাম মন্দিৰক লৈ উৎসুকতা বৃদ্ধি পাইছে। দোকানে বজাৰে এতিয়া ৰাম মন্দিৰক লৈ ব্যাপক হাৰত চৰ্চা চলিছে। কংগ্ৰেছে এই কথা উপলব্ধি কৰিব পৰা নাই। কংগ্ৰেছে মূল্যবৃদ্ধি, নিবনুৱা আদি সমস্যা মূল ইস্যু হ'ব বুলি ভাবিছে, যদিও বাস্তৱিকতে এইবোৰ বিষয়ে এতিয়া গুৰুত্ব পোৱা নাই। চৌদিশে চৰ্চা কেৱল ৰাম মন্দিৰ। 22 জানুৱাৰী দিনটোৰ সৈতে কৌশলগতভাৱে অসমৰ বৃহৎ সংখ্যক লোকক জড়িত কৰিবলৈ বিজেপি সক্ষম হৈছে। 22 জানুৱাৰীত ৰাজ্যজুৰি গাঁৱে ভূঁৱে ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ বাবে ঘৰে ঘৰে চাকি জ্বলোৱা হ'ব। ইয়াৰ বাবে বিজেপিয়ে বিভিন্ন সংগঠনৰ জৰিয়তে গাঁৱে ভূঁৱে বন্তি প্ৰজ্বলন সপক্ষে ঢৌ সৃষ্টি কৰিবলৈ সক্ষম হৈছে। বিজেপিয়ে এই ঢৌ নিৰ্বাচন পৰ্যন্ত যদি ধৰি ৰাখিবলৈ সক্ষম হয়, তেনেহ'লে মোদীক নিৰ্বাচনত কোনো ভেটিব নোৱাৰিব, সেই কথা নিশ্চিত। ৰাম মন্দিৰ উদ্বোধনী অনুষ্ঠান ইণ্ডিয়া এলায়েন্সে বৰ্জন কৰি আত্মঘাতীমূলক সিদ্ধান্ত লৈছে বুলি ক'লেও ভুল কোৱা নহ'ব। উদ্বোধনী অনুষ্ঠানত বিৰোধীয়ে বৰ্জন কৰি মূলতঃ বাবৰক সমৰ্থন কৰিছে বুলি প্ৰচাৰ চলাব বিজেপিয়ে। ৰাম মন্দিৰৰ সমগ্ৰ কাহিনী বুজি লওক যে, কোৱা হয় 500 বছৰ পূৰ্বে তাত বাবৰি মস্তিষ্ক স্থাপন কৰিছিল, সেই স্থাপন কৰিছিল বাবৰে। আচলতে অযোধ্যাত এটা ৰাম মন্দিৰ হিন্দুৱে স্থাপন কৰিছিল, কিন্তু বাবৰে যেতিয়া ভাৰতবৰ্ষ দখল কৰিছিল সেই সময়ত অযোধ্যাৰ সেই ৰাম মন্দিৰটো ভাঙি তাত বাবৰি মছজিদ স্থাপন কৰিছিল। বাবৰি মছজিদত আচলতে ৰাম মন্দিৰ আছিল বুলি বিভিন্ন সময়ত দাবী উত্থাপন কৰি আছিল, কিন্তু কংগ্ৰেছে কেতিয়াও ইয়াক স্বীকৃতি দিয়া নাছিল। কিন্তু অৱশেষত বিজেপিৰ অহৰহ প্ৰচেষ্টাৰ ফলত, ৰাম মন্দিৰ ন্যাসৰ অহৰহ প্ৰচেষ্টাৰ ফলত উচ্চতম ন্যায়ালয়ে সমগ্ৰ বিষয়টোৰ ওপৰত অনুসন্ধান কৰাৰ অন্তত বাবৰি মছজিদৰ সেই স্থানত যে প্ৰকৃততে ৰাম মন্দিৰ আছিল সেই কথা নিশ্চিত কৰা হয়। অৰ্থাৎ 500 বছৰৰ পিছত সেই স্থানত ৰামৰ প্ৰতিমূৰ্তি এতিয়া স্থাপন কৰা হ'ব। লগে লগে ৰাম ভক্তসকলৰ মাজত সাংঘাতিক উৎসাহ হৈছে। ৰাম ভক্ত নোহোৱা হিন্দুসকলৰ মাজতো হঠাৎ ৰামৰ প্ৰতি সাংঘাতিক ধৰণৰ উৎসুকতা বৃদ্ধি পাইছে, আৰু ইয়াৰ লগে লগে বাবৰৰ বিৰুদ্ধে বাবৰৰ কাম কাজত ঘৃণাৰ দৃষ্টিৰে চাইছে। কাৰ্যত ইয়াৰ জৰিয়তে হিন্দু মুছলমানৰ ভেদাভেদ সৃষ্টি কৰিবলৈ বিজেপিয়ে সক্ষম হৈছে, আৰু হিন্দুত্বৰ ক্ষেত্ৰত বিজেপি বহু ক্ষেত্ৰত লাভান্বিত হৈছে বুলি ক'লেও ভুল কোৱা নহ'ব। এইবাৰ আহোঁ ৰাহুল গান্ধীৰ প্ৰসংগ। ৰাহুল গান্ধী ভাৰতজোৰ যাত্ৰাত চলি আছে। ৰাহুল গান্ধীৰ ভাৰতজোৰ যাত্ৰাৰ কিছু অংশ আমি আপোনালোকক দেখুৱাইছোঁ। ৰাহুল গান্ধী ইতিমধ্যে কৈছে যে যি ৰাম মন্দিৰ প্ৰতিষ্ঠা অনুষ্ঠান, সেই প্ৰতিষ্ঠা অনুষ্ঠান বিজেপি আৰ এছ এছৰ অনুষ্ঠান। ৰাম মন্দিৰ একো ডাঙৰ বস্তু নহয় যে প্ৰতিজন ব্যক্তিৰ ঘৰতে মন্দিৰ থাকে, ৰামক সকলোৱে আস্থাত লয়, কিন্তু ৰাম মন্দিৰক লৈ ৰাজনীতি কৰিছে বুলি বিজেপিয়ে অভিযোগ কৰিছিল ৰাহুল গান্ধীয়ে। কিন্তু কংগ্ৰেছে শেহতীয়াভাৱে বুজিছে যে সমগ্ৰ দেশত ৰামময় পৰিৱেশৰ সৃষ্টি হৈছে, যাৰ পৰিৱেশত কংগ্ৰেছ তথা ইণ্ডিয়া এলায়েন্সৰ একাংশ নেতৃত্বই কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। সেই সিদ্ধান্ত অনুসৰি 22 জানুৱাৰীত ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠান অনুষ্ঠানত ইণ্ডিয়ান এলায়েন্সৰ অংশীদাৰ দলে অংশগ্ৰহণ নকৰে। কিন্তু ৰাহুল গান্ধীয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে সেই দিনটোত বটদ্বাৰ থানত উপস্থিত থাকিব ৰাহুল গান্ধী। অৰ্থাৎ ৰাহুল গান্ধীয়েও সেইদিনা হিন্দুত্ব দেখুৱাই পূজা পাৰ্বণৰ পৰিৱৰ্তে সত্ৰত উপস্থিত থাকি, বটদ্বাৰ থানত উপস্থিত থাকি নিজকে হিন্দুত্ব সাজিবলৈ চেষ্টা চলাব। সেই একেদিনাই কংগ্ৰেছৰ বহু জ্যেষ্ঠ নেতাক, দেশৰ বিভিন্ন প্ৰাণৰ জ্যেষ্ঠ নেতাক বিভিন্ন মন্দিৰলৈ গৈ পূজা কৰিবৰ বাবে কংগ্ৰেছৰ ফালৰ পৰা আহ্বান জনোৱা হৈছে। তৃণমূল কংগ্ৰেছৰ নেত্ৰী মমতা বেনাৰ্জীয়ে কালীঘাটৰ মন্দিৰত গৈ সেইদিনা আশীৰ্বাদ কৰিব, আৰু আচলতে হিন্দুত্ব ৰাজনীতি কৰিব বিচাৰিছে। এইবাৰ আহোঁ ধৰ্মৰ কিছু প্ৰসংগ। ধৰ্ম ভাৰতবৰ্ষত কিয় গুৰুত্বপূৰ্ণ সেয়া জানি লওক। দেশত 30 লাখ উপাসনাস্থলী থকাৰ বিপৰীতে শিক্ষানুষ্ঠান আছে 21 লাখ, অৰ্থাৎ উপাসনাস্থলীৰ সংখ্যা বেছি। প্ৰতি 1000 মানুহৰ বিপৰীতে দেশত আছে 9খনকৈ ধৰ্মস্থলী। এতিয়া আপুনি জানিব বিচাৰিব, 1000 মানুহৰ বিপৰীতে প্ৰকৃততে এইখন দেশত বিদ্যালয় বা কলেজ কেইখন আছে? মাত্ৰ 6খন বিদ্যালয় বা কলেজ আছে, কিন্তু 9খনকৈ উপাসনাস্থলী বা ধৰ্মানুষ্ঠান আছে। প্ৰতি 1000 লোকৰ বিপৰীতে এইখন দেশত 2খনকৈ হস্পিটেল আছে। গতিকে ধৰ্মক কংগ্ৰেছে গুৰুত্ব নিদিব পাৰে, ধৰ্মক বিৰোধীয়ে গুৰুত্ব নিদিব পাৰে, কিন্তু ধৰ্ম গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। দেশত প্ৰায় 7.5 লাখ মন্দিৰ আছে, গতিকে ধৰ্মৰ গুৰুত্ব কিমান এইখন দেশত বুজি লওক। উত্তৰ প্ৰদেশত মন্দিৰৰ সংখ্যা 37,518। এই মন্দিৰৰ সৈতে হিন্দু লোকসকল জড়িত। মহাৰাষ্ট্ৰত মন্দিৰৰ সংখ্যা 77,283। এয়া মন্দিৰৰ, ইয়াতকৈ কিছু বাঢ়িব পাৰে কিন্তু আনুষ্ঠানিক তথ্য এয়া। ৰাজস্থানৰ মন্দিৰৰ সংখ্যা 39,332। গুজৰাটত মন্দিৰৰ সংখ্যা 4,995। দেশৰ ভিতৰত তামিলনাডুত আছে সৰ্বাধিক 79,184টা মন্দিৰ। গতিকে ইমানবোৰ মন্দিৰ আছে, ইমানবোৰ হিন্দুৰ উপাসনাস্থলী আছে, গতিকে ধৰ্ম ভাৰতত গুৰুত্বপূৰ্ণ নহ'ব কিয়? অসমত মুঠ মন্দিৰৰ সংখ্যা 5,394।